हेलो गाइस आको आहिलु आजि एटा नतुन भिडियो लय आजि आहिलु मय होरिया बारिखन लय आको आमार बेरा बिलाक अलब बा बिलाक हुकाय गयसे केसाते लगुआ आसिल तु ओटिके अलब बांधि दिलु नामी नामी जुआ तारपिस रिफारे दि एजन मानु पार होय थाके बुली गम पाइसु अलब मोर सन्देह होइसे आरो गोरु इफाले दि आनानिया करे इयात मय बस्तु एटा देखा पालु देखाय आसु कि बस्तु এইটো বস্তু গাইজ এইটো বস্তু হৈছে গোবৰ গতিকে গোবৰ ইয়াৰ ইয়াত কেনেকৈ আহিল মানে ইয়াত গৰু আহে ভাবিলোঁ মাজলৈকে আহি যাওঁ আহি গ'লোঁ মাজত গাইজ চাওক চাওক সৰিয়হ এয়া দেখিবলৈ পাইছে মোৰ সৰিয়হৰ বাৰী নাজানো কি উঠিছে মানে বেক চাইডৰ পৰা কেমেৰা কৰা মোৰ অভ্যাস নাই গতিকে এতিয়া হৈছেনে নাই সেইটো গম নাপাওঁ মই উঠিছোঁনে নাই কিন্তু লাইটটো জ্বলি আছে দেই একফালৰ পাছত চাম বাৰু উঠিছোঁনে নাই এতিয়া একদম লাষ্টৰ বেৰাখনত যাম কি আছে তাত কি হৈ আছে কাহিনীটো চাই থাকক চাই থাকক আপোনালোকে যেতিয়া ভিডিঅ'টো চাই থাকিব ছাবস্ক্ৰাইবটো কৰি দিব কাৰণ ছাবস্ক্ৰাইবটো কৰি দিলেনো কি হ'ব আমাৰ আমাৰ নেটপেকটোতো এনেও গৈয়ে আছে গতিকে ছাবস্ক্ৰাইবটো কৰি দিয়াটো একো নাযায় যিহেতু পইচা দিব নালাগে অঁ কাৰোবাৰ কিন্তু পইচা দিব দেখাই বা গুগল চাইন আপ কিবা কৰিব দেখাই কিবা কষ্টকৈ কৰিব নালাগে যাৰ কষ্ট হ'ল যদি হয় বা প্ৰব্লেম দিয়ে ছাবস্ক্ৰাইব কৰে তেতিয়া কৰিব নালাগে যদি একো নাই টিপি দিয়াত একো কথা নাই টিপি দিব বেল আইকনটোও টিপি দিব গতিকে চাই থাকক এইখন বেড়া নেক্সট ভিডিও কোৱালিটি ইজ নট বেড যি নহওক অলপ দিন থাকিব এইখন বেড়া মজবুত আছে হৈ যাব আৰু ইয়াত অলপ বান্ধি দিম এইটো নামি আছে এইটো খুঁটাৰ পৰা এনেকৈ সেই দেখা পাইছে মানুহবিলাক ইফালে দিয়ে যায় অ' বাইদেউহঁত এইটো হৈ গ'ল বান্ধি দিলোঁ তাঁৰ থ'লোঁ দুডালেই দুডাল তাঁৰ এতিয়া আৰু ক'ৰবাত যদি আছে বান্ধিম নহ'লে যাওঁ লাষ্ট এবাৰ দেখালোঁ ইটো মূৰৰ পৰা সেইফালে সিফালে ঠিকে আছে ইফালে ইমান গৰু নাহে গতিকে ইফালে ঠিক আছে এই আকৌ গতিকে কৈ পালোঁ কি ক'ম অলপ মোকো চাওক অলপ খেতিত মানে কষ্ট বুলি কি ক'ম কষ্টটো চব কামতে আছে কষ্ট অলপ হয় বস্তুটো মানে যিকোনো বস্তু চাওক এতিয়া মানে টাইম দিব লাগিব বস্তুটোক যদি মই দিনটোত আজি এইখিনি বস্তুক যদি মই দুঘণ্টাও টাইম দিলোঁ তেনেহ'লে বহুতখিনি গ্ৰ' আপ হয় বা বস্তুখিনি হওক বা নহওক গম পায় যে কি কৰিব লাগিব কি কৰিলে বস্তুটো ভাল হয় সেইটো গম পায় আৰু এটা শিক্ষাটো পায় ইফালে মানুহ গৈছিল এতিয়া মই সিহঁতক সুধিছোঁ যে গৰু অহা টাইমতো ইফালে দিয়ে আনে নেকি সিহঁতে কৈছে না নানো হ'লেও মই চাম আজি ৰখি যে সিহঁতে কোনফালে দি নিয়ে মই সিফালে বান্ধি থৈ আহিছোঁ এতিয়া সিহঁতে কেনেকৈ পাৰ হৈছে যদি নামিছেতো অহা টাইমত মই কমেই কিছুমান মানুহ বুজি নাপায় সেইটোৱে কথা সিহঁতে অলপ সিফালে দি
অলপ আঁতৰেদি নি এনেকৈ নিলে নদীৰ পাৰেদি আৰামছে নিব পাৰি, কথা নাই। কিন্তু ইয়াতে শ্বৰ্টকাটটো বিচাৰে, শ্বৰ্টকাট যদি ইমান কষ্টই কৰিব নোখোজে তেতিয়াহ'লে গৰু পুহিবই নালাগে, কষ্ট যদি কৰিব নোৱাৰে। সেইটোৱে কথা, যিহেতু সিহঁতৰো কষ্ট হৈছে, মোৰো কষ্ট হৈছে, মোৰ কষ্টখিনিও সিহঁতে বুজি পাওক। সিহঁতৰ সিহঁতৰ কাৰণে যিহেতু ৰাস্তা আছে, সিহঁতে সেইফালেদি যাওক, তেতিয়াহে মোৰ কষ্টৰ মূল্যটো মই পাম। যদি সিহঁতে যদি বুজি নাপায় মোৰ কষ্টখিনিৰ মূল্যটো মই কেনেকৈ পাম, এইবাৰ যদি মোৰ খেতিখিনি বেয়া হৈ যায় তেতিয়া মই অহাবাৰটো কৰিব মোৰ ক'ত পৰা সাহস পাম, সাহস নাপাম, সেইখিনি কথা সিহঁতে বুজি নাপায়। বুজি পালে ভাল হয় আৰু, বাকী যি নহওক ডিম্পু দাইকো আনিছিনা দে আৰ।